ৰাজ্যত বলিয়াবানৰ কালৰূপ নিমিষতে গৃহহীন হাজাৰ হাজাৰ লোক নেৰেনেপেৰা বৰষুণ আৰু চুবুৰীয়া ৰাজ্যৰ পৰা নামি অহা পানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে 20খন জিলা ৰাজ্য চৰকাৰে বন্যাৰ্যৰ মাজত উদ্ধাৰ অভিযান আৰু সাহায্য পৰ্যাপ্ত পৰিমাণে যোগান ধৰিছে প্ৰতি বছৰে বান আৰু গৰাখহনীয়াৰ সৈতে সহাৱস্থান কৰি অহা অসমৰ বান সমস্যা ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণাৰ দাবী অগপৰ মঙলবাৰে ৰাজ্যসভাৰ সদনত অগপৰ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই ৰাজ্যৰ বান খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰাৰ দাবী The flood and erosion is the biggest problem of our state, sir. Before independence, Assam per capita income of the Assamese people higher than any parts of the country. But due to the flood, our economy is going to down, sir. So I request to declare Assam flood and erosion problem is a national problem and do the justice for the people of Assam. Thank you. ইফালে বিপিএফৰ বিধায়ক দুৰ্গা দাস বৰৰ মন্তব্য অসমত বৰষুণৰ পানীৰে বানপানী হোৱাৰ উপৰিও চুবুৰীয়া ৰাজ্য অৰুণাচল ভূটান মেঘালয়ৰ বৃহৎ প্ৰজেক্টৰ বাবে অসমত বানপানী হয় বিধানসভাৰ বিশেষ বিষয় হিচাপে বিধানসভাত আলোচনা কৰক বান গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰক এই অসমখন ইয়াত বৰষুণৰ পানীৰে বানপানী হোৱাৰ উপৰিও আপোনালোকে অৰুণাচলত বৰষুণ দিয়ে অসমত বানপানী হয় ভূটানে পানী এৰি দিয়ে অসমত বানপানী হয় মেঘালয়ে পানী এৰি দিয়ে অসমত বানপানী হয় মানে ইয়াৰ বৰষুণেৰে হোৱা বানপানীৰ বাহিৰেও নিকটৱৰ্তী ৰাজ্যসমূহত যিবিলাক প্ৰজেক্ট লৈছে ভূটানৰ প্ৰজেক্টে হওক অৰুণাচলৰ প্ৰজেক্টে হওক সেই প্ৰজেক্টবিলাকে আজি অসমৰ আধা মানুহক জুৰুলা কৰিছে আৰু এই সম্পৰ্কে কেনেকৈ সেই মানুহখিনিক সকাহ দিয়া যায় মানে মইতো ভাবোঁ বিধানসভাই এটা এই ছাবজেক্ট হিচাপে এইটো স্পেচিয়েল ছাবজেক্ট হিচাপে বিধানসভাত আলোচনা কৰি ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰক অৱগত কৰাব লাগে আৰু আমি আগৰ পৰা বিচাৰি আছিলোঁ যে বানপানী আৰু গৰাখহনীয়া সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে গণ্য কৰক কিন্তু বহুতে ধেমালি কৰিলে যে যেতিয়া বানপানী গৰাখহনীয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত নিব লাগে বুলি কওঁতে কিয় নিব লাগে যিমান পইচা খোজোঁ সিমান পইচা যদি পাই থাকোঁ আমি তেওঁলোকে কিয় ল'ব লাগে গুৱাহাটীৰ পৰা আজাদ জাকাৰিয়া ৰিপৰ্ট প্ৰথম খবৰ